কৃষকসকলৰ কাৰণে লৈ আহিলো ভাল খবৰ। চৰকাৰে আৰম্ভ কৰিলে বিশেষ এখন আঁচনি। এই আঁচনিত যিসকল কৃষকে আবেদন কৰিব সেইসকল কৃষকে লাভ কৰিব চৰকাৰৰ পৰা ক্ষতিপূৰণ। তো কি এই আঁচনি, কেনেকৈ আবেদন কৰিব, এই বিষয়ে যদি আপোনালোকে বিস্তাৰিত জানিব বিচাৰে তেন্তে ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে এনেকুৱা নতুন নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰি এতিয়া আমি আঁচনিখনৰ বিষয়ে জানিলোঁ। তো এই আঁচনিত যিসকল কৃষকে খেতি বাতি কৰে সেইসকল কৃষকৰ উপকাৰৰ অৰ্থে চৰকাৰে কিন্তু আৰম্ভ কৰিছে এই আঁচনিত। খেতি বাতি কৰা কৃষকসকলে যদি আবেদন কৰে তেন্তে চৰকাৰৰ পৰা ক্ষতিপূৰণ লাভ কৰিব পাৰিব। তো আঁচনিখনৰ বিষয়ে এতিয়া আপোনালোকক জনাই দি আছোঁ। আঁচনিখনৰ বাবে চৰকাৰে এনেকৈ এখন নটিচ জাৰি কৰিছে, ইয়াতে কি লিখা আছে আপোনালোকক ষ্টেপ বাই ষ্টেপ পঢ়ি শুনাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি চাই থাকক। ইয়াতে লিখা আছে বিভিন্ন প্ৰাকৃতিক দুৰ্যোগৰ ফলত হোৱা ক্ষতিৰ পৰা কৃষকক সুৰক্ষা প্ৰদানৰ বাবে। তো এই আঁচনিত যিসকল কৃষকে আবেদন কৰিব সেইসকল কৃষকে যদি প্ৰাকৃতিক দুৰ্যোগৰ পৰা সিহঁতক খেতি বাতি ক্ষয়ক্ষতি হয় তেন্তে চৰকাৰে কিন্তু সুৰক্ষা প্ৰদান কৰিব। আঁচনিখনৰ নাম হ'ল প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা। প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাত যদি আপোনালোকে আবেদন কৰে, আবেদন কৰাৰ পিছত আপোনালোকৰ ফচলৰ যদি কোনো ক্ষয়ক্ষতি হয় তেন্তে আপোনালোকে কিন্তু চৰকাৰৰ পৰা সাহাৰ্য লাভ কৰিব। তাৰপিছত লিখা আছে বানপানী, খৰাং, শিলাবৃষ্টি আদিৰ দৰে বিভিন্ন প্ৰাকৃতিক দুৰ্যোগৰ লগতে পোক পৰুৱা, বেমাৰ আজাৰ আদিৰ পৰা হোৱা শস্যৰ ক্ষতিৰ পৰা সকাহ পাবলৈ আপোনাৰ খেতিডৰা আজিয়ে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ অধীনত বীমা কৰক। কৃষি লোন লোৱা আৰু নোলোৱা সকলো শ্ৰেণীৰ কৃষকে এই যোজনাৰ অধীনত সামৰি লোৱা হ'ব। তো আপোনালোকে যদি খেতি বাতি কৰে তেন্তে এই আঁচনিত আপোনালোকে নিজৰ নামটো অতি শীঘ্ৰেই অন্তৰ্ভুক্ত কৰি লওক। তাৰপিছত লিখা আছে বিভিন্ন জিলাৰ বাবে দায়িত্ববাহী বীমা কোম্পানী, এগ্ৰিকালচাৰেল ইঞ্চুৰেঞ্চ কোম্পানী। এগ্ৰিকালচাৰেল ইঞ্চুৰেঞ্চ কোম্পানীৰ যিসকল জিলা সামৰি লৈছে সেইসকল জিলাৰ নাম মই কৈ আছোঁ, আপোনালোকে শুনি লওক। তো ইয়াতে লিখা আছে ধেমাজি, হাইলাকান্দি, নগাঁও, হোজাই, দৰং, বৰপেটা, নলবাৰী, কৰিমগঞ্জ, ধুবুৰী, দক্ষিণ শালমৰা, ডিমা হাছাও, কোকৰাঝাৰ, যোৰহাট, মাজুলী, গোলাঘাট, শিৱসাগৰ, চৰাইদেউ, গোৱালপাৰা, কামৰূপ, বঙাইগাঁও, চিৰাং। তাৰপিছত লিখা আছে কাৰ্বি আংলং, পশ্চিম কাৰ্বি আংলং, শোণিতপুৰ, বিশ্বনাথ আৰু ডিব্ৰুগড়। এয়া আছিল এগ্ৰিকালচাৰেল ইঞ্চুৰেঞ্চ কোম্পানীৰ আণ্ডাৰত। আৰু এটা কোম্পানী আছে, সেই কোম্পানীটো হ'ল এইচ ডি এফ চি এগ্ৰ'। এইচ ডি এফ চি এগ্ৰ' কোম্পানীয়ে আমৰি লোৱা জিলাকেইখন হ'ল ওদালগুৰি, বাক্সা, মৰিগাঁও, তিনিচুকীয়া, কাছাৰ, লখিমপুৰ, কামৰূপ মহানগৰ। এইকেইখন জিলা কিন্তু এইচ ডি এফ চি এগ্ৰ' কোম্পানীয়ে সামৰি লৈছে। তাৰপিছত আৰু কোৱা হৈছে সবিশেষ তথ্য জানিবলৈ নিম্নোক্ত বিনামূলীয়া ফোন নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে। এগ্ৰিকালচাৰেল ইঞ্চুৰেঞ্চ কোম্পানী অফ ইণ্ডিয়া লিমিটেডৰ মোবাইল নম্বৰটো ইয়াতে দিছে 1800-8912-480। তাৰপিছত এইচ ডি এফ চি এগ্ৰ' কোম্পানীৰ ফোন নম্বৰ দিছে 02226236234। আৰু এটা ফোন নম্বৰ দিছে 1800-2660700। তো এই তিনিটা নম্বৰৰ ভিতৰত যিকোনো এটা ফোন নম্বৰত আপোনালোকে ফোন কৰি এই আঁচনিখনৰ বিষয়ে সবিশেষ জানিব পাৰে। তো এই আঁচনিত কেনেকৈ আবেদন কৰিব পাৰে এই ফোন নম্বৰতে এই ফোন কৰি আপোনালোকে কিন্তু জানি ল'ব পাৰিব। আপোনালোকে যদি মোবাইল দি অনলাইনত আবেদন কৰিব বিচাৰে আপোনালোকৰ ঘৰত বহিয়ে তেন্তে মোৰ ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। ইয়াৰ নেক্সট ভিডিঅ'ত আপোনালোকক শিকাই দিম যে মোবাইলত কেনেকৈ আবেদন কৰিব পাৰিব। তো আজি ইমানেই। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু মোৰ চেনেলত নতুন হ'লে চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত